অসম গণ পরিষদ এনেই জন্ম হওয়া দল নহয়, এইটো রাইজে জন্ম দিয়া দল। আমি নেতা নহয়, আমি দলের সৈনিক। আমার লক্ষ্য হল দলের ভেটি শক্তিশালী করা। দলের ভেটি শক্তিশালী করাত আমি যুব শক্তিশালী। আমি আবেগিক হয়ে রাজনীতি করা নাই, বিবেক আর বুদ্ধিরে রাজনীতি করেছ। হাজত অসম গণ পরিষদের যুব নেতা তথা কেন্দ্রীয় সমিতির সভাপতি জিতু বরগোহাঁয়ের মন্তব্য। এইটো আগতে আছিল, এতিয়া নাই। এতিয়া অতুল বৰা আৰু কেশৱ মহন্তৰ নেতৃত্বত নতুন প্ৰজন্মই অকপট আগবাঢ়ি আহিছে। আপোনালোকে চাওক, আজি হাজুৰ এই কাৰ্যালয়টো, হাজুৰ কাৰ্যালয়টো এটা সময়ত নীৰৱ নিস্তব্ধ হৈ গৈছিল। আজি আমি সভাপতি আৰু কাৰ্যকৰী মোৰ সতীৰ্থ কাৰ্যকৰী সভাপতি, আমি যেতিয়া আহিছোঁ ইয়াত প্ৰায় 100 ল'ৰা উপস্থিত আছে। আপোনাৰ অহা 9 তাৰিখে মই ইয়াত পুনৰ আহিম। অহা 9 তাৰিখে ইয়াত যুৱ পৰিষদ গঠন হ'ব, আপোনালোকক মই দেখুৱাই দিম। আমি চাওক, আমি নেতা নহয়, আমি কৰ্মী, দলৰ একো একোজন আমি সৈনিক। গতিকে আমি সৈনিক হিচাপে আমাৰ লক্ষ্য হ'ল দলৰ ভেটি শক্তিশালী কৰা। আৰু দলৰ ভেটি শক্তিশালী কৰিবৰ কাৰণে আমাৰ যিসকল যুৱ পৰিষদ হওক, ছাত্ৰ পৰিষদ হওক, কৃষক পৰিষদ, মহিলা পৰিষদ, আমি সকলোৱে এতিয়া লাগি গৈছোঁ। আমি আবেগত ৰাজনীতি কৰা নাই, আমি বিবেক আৰু বুদ্ধিৰে ৰাজনীতি কৰিছোঁ। বিবেক বুদ্ধিৰে ৰাজনীতি কৰি আমাৰ দলটো, এইটো এনেই জন্ম হোৱা দল নহয়, অসমৰ ৰাইজে জন্ম দিয়া দল হয়। আমাৰ কিছু পুৰণা লিডাৰে কিছু ভুল কৰাৰ ফলত এই আমাৰ দলটোৰ অলপ বিপৰ্যয় হৈছিল। সেই বিপৰ্যয় আমি নতুন প্ৰজন্মই মূৰ পাতি লৈছোঁ। আমি নকৰা বেলেগে কৰা ভুলৰ দায়িত্ব, ভুলৰ কথাবিলাক আমি স্বীকাৰ আমি ল'ব লগা হৈছে। গতিকে আমি নতুন প্ৰজন্ম হিচাপে, আমি দায়িত্বশীল হিচাপে যেনেধৰণে কাম কৰিব লাগে, দলটো কেনেকৈ শক্তিশালী কৰিব লাগে, কি কথা ক'ত ক'ব লাগে, ৰাজহুৱা স্থানত কেনেকৈ কথা ক'ব লাগে, বা দলৰ সংগঠন, দলৰ তৃণমূল কৰ্মীখিনিৰ মাজত আমি কেনেকৈ সোমাব লাগে, সেই কথাখিনি আমি ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ আৰু আমি পৰ্যালোচনাও কৰিছোঁ। আৰু আমি এটা কথা স্পষ্ট যে যুৱ পৰিষদে অহা দিনবিলাকত অসম গণ পৰিষদক শক্তিশালী কৰাৰ মূল ভূমিকা ল'ব, মুখ্য ভূমিকা। এইটো ভাল কথা, ভাল কথা, এইটো কাৰণে কৈছোঁ কাৰণ বৰপেটা নিচিনা ছিটটোত আপোনালোকে জানে যে ইয়াৰ আগতেও আমি নিৰ্বাচন খেলিছোঁ। ইয়াৰ আগতেও আমি বৰপেটা লোকসভা সমষ্টিত আমি খেলিছোঁ, কিন্তু দুটা এটা সমষ্টি এনেকুৱা আছিল য'ত মানে AGP-য়ে খেলিলে AGP-য়ে তাত ভোটেই নাপায়, দুটা এটা। এইবাৰ সেইকেইটা সমষ্টি কৰ্তন হৈছে বুলি আমি জানিব পাৰিছোঁ আৰু নতুনকৈ 2-4টা সমষ্টি অন্তৰ্ভুক্ত হৈছে, মানে যেনেধৰণৰ হাজো অন্তৰ্ভুক্ত হৈছে। গতিকে আমি আশাবাদী অহা দিনবিলাকত বৰপেটা লোকসভা সমষ্টিত অসম গণ পৰিষদৰ ভেটি শক্তিশালী হ'ব আৰু অসম গণ পৰিষদৰ যদি বৰপেটা সমষ্টিত কেণ্ডিডেট থাকে তেনেহ'লে যুৱ পৰিষদে জয়ী কৰি নিয়াৰ মূল দায়িত্ব আমি ল'ম। নিশ্চিতভাৱে সহায় কৰিছে। আমি ডিম ইলিটিচনটো আমাৰ দাবী আগৰ পৰাই দাবী আছিলে, ডিম ইলিটিচনটো আমাৰ আগৰ পৰাই দাবী আছিলে। গতিকে ডিম ইলিটিচনে আমাক সহায় কৰিছে। ধন্যবাদ।